নমস্কাৰ বন্ধু বান্ধৱসকল, আপোনাৰ সকলোকে পুনৰবাৰ স্বাগতম জানিছোঁ আজিৰ এই নতুন ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে যিসকল ব্যক্তি নেকি ঈশ্বৰম কাৰ্ডখন বনাইছে সেইসকলৰ বাবে এটা সুখবৰ লৈ আহিছোঁ। হয়, যদি আপুনি ঈশ্বৰম কাৰ্ডখন বনাইছে তেনেক্ষেত্ৰত আপোনালোকে এই ঈশ্বৰম কাৰ্ডৰ জৰিয়তে প্ৰতিদিনে 100 টকা লাভ কৰিব, মানে আপুনি মাহিলী 3000 টকা লাভ কৰিব আপোনাৰ যদি ঈশ্বৰম কাৰ্ডখন আছে। আৰু ইয়াৰ বাবে কিন্তু আপোনালোকে এটা নতুনকৈ এপ্লাই কৰিব লাগিব। জাষ্ট আপোনাৰ ঈশ্বৰম কাৰ্ডখন থাকিলেই নহ'ব, আপোনালোকে এই 100 টকা ডেইলি পাবলৈ, অৰ্থাৎ আপুনি মাহিলী 3000 টকা পাবলৈ হ'লে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব লাগিব। অৰ্থাৎ প্ৰধানমন্ত্ৰী মানধন যোজনাৰ বাবে আপোনালোকে ঈশ্বৰম কাৰ্ডৰ জৰিয়তে আবেদন কৰিব লাগিব, তেতিয়াহে আপোনালোকে কি পাব, প্ৰতি মাহতে 3000 টকা লাভ কৰিব। তো ইয়াৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব সেই বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম। গতিকে আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, লগতে আপোনালোকে যদি আজিৰ এই ভিডিঅ'টো ভাল পায় নিশ্চয় লাইক এটা কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। আজিৰ এই ভিডিঅ'টো যদি আপুনি ফেচবুকত চাই আছে নিশ্চয় ফেচবুক পেজটো ফ'ল' কৰক, কিয়নো এই পেজৰ জৰিয়তে আপোনালোকে এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ' পাব আৰু আপোনালোকে ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব যাতে সকলো মানুহে এই বিষয়ে জানিব পাৰে আৰু ইয়াৰ বাবে আবেদন কৰিব পাৰে। তো ইয়াতে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব সেই বিষয়ে এতিয়া মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম ব্লক মোবাইললৈ। আপোনালোকে এই আঁচনিৰ বাবে আবেদন কৰিবলৈ ফাৰ্ষ্ট অফ অল কি কৰিব, ঈশ্বৰম কাৰ্ডৰ যদিও নেকি ৱেবছাইট আছে এই ৱেবছাইটলৈ আহিব। অহাৰ বাবে আপোনালোকে জাষ্ট কি কৰিব, আপোনাৰ মোবাইল বা কম্পিউটাৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপুনি ঈশ্বৰম কাৰ্ড বুলি লিখি চাৰ্চ কৰি দিয়ক। চাৰ্চ কৰাৰ পিছত প্ৰথম যিটো লিংক আহিছে ঈশ্বৰম আপোনালোকে দেখিবলৈ পাইছে, ঈশ্বৰম .jov.in আপোনালোকে এই ৱেবছাইটটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এই পেজটো আহি যাব, অৰ্থাৎ ঈশ্বৰম কাৰ্ডৰ যিটো নেকি পেজ সেই পেজটো আহি যাব। তো ইয়াৰ পৰা যদি আপোনালোকে ঈশ্বৰম কাৰ্ড এতিয়ালৈকে বনোৱা নাই তেনেক্ষেত্ৰত আপোনালোকে এই যিটো অপশ্যন দেখিবলৈ পাইছে ৰেজিষ্টাৰ অন ঈশ্বৰম, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি কিন্তু আপোনালোকৰ ঈশ্বৰম কাৰ্ডখন বনাব পাৰিব। আৰু যদি আপুনি এতিয়ালৈকে আপোনাৰ ঈশ্বৰম কাৰ্ডখন বনোৱা নাই কেনেকৈ বনাব পাৰে সেই বিষয়ে জানিবলৈ আপোনালোকে কমেণ্টত জনাব পাৰে, মই আন এটা ভিডিঅ'ৰ জৰিয়তে নিশ্চয় দেখুৱাই দিম যে আপোনালোকে কেনেকৈ ঈশ্বৰম কাৰ্ডৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব। যেনেকৈ ফ্ৰেণ্ডসকল, আজিৰ মূল বিষয়বস্তুটো হ'ল যে আপোনালোকে মানধন যোজনা, অৰ্থাৎ আপোনালোকে ঈশ্বৰম কাৰ্ডৰ জৰিয়তে কেনেকৈ প্ৰতি মাহতে 3000 টকা লাভ কৰিব। আৰু ইয়াতে কিন্তু সেই বিষয়ে ধুনীয়াকৈ লিংক এটা দিয়া আছে, ইয়াতে চাওক পেঞ্চন ফৰ অফ RS 3000 মান্থ, ইয়াতে চাওক ৰেজিষ্টাৰ অন মানধন। তো আপোনালোকে কি কৰিব লাগিব, এই অপশ্যনটোৰ ওপৰত ক্লিক কৰি দিব লাগিব। ইয়াতে যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকক এই পেজলৈ লৈ আহি যাব। ইয়াতে চাওক এই পেজটো অহাৰ পিছত আপোনালোকে এই যিটো নটিফিকেশ্যন দেখিবলৈ পাইছে, পপ আপ দেখিবলৈ পাইছে, এইটো আপোনালোকে ক্লোজ কৰি দিব। ক্লোজ কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। এতিয়া ইয়াৰ পৰা কিন্তু আপোনালোকে কি কৰিব লাগিব, অনলাইন এপ্লাই কৰিব পাৰিব। তো এই আঁচনিটোৰ নাম হ'ল প্ৰধানমন্ত্ৰী মানধন যোজনা। আৰু এই আঁচনি কিন্তু যিসকল নেকি দুখীয়া মানুহ আছে, যিসকল নেকি শ্ৰমিক আছে, জাষ্ট সেইসকলৰ বাবে, ইয়াতে কিন্তু চৰকাৰী চাকৰিয়ালসকলৰ বাবে নহয়। তো আপোনালোকে এতিয়া কি কৰিব, এই যিটো অপশ্যন দেখিবলৈ পাইছে লগইন অপশ্যন, আপোনালোকে লগইন অপশ্যনত ক্লিক কৰিব। তাৰ আগতে যদি আপোনালোকে এই স্কিমৰ বিষয়ে অধিক জানিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে এই যিটো অপশ্যন দেখিবলৈ পাইছে বেংক চাৰ্জ PMSAYM, আপোনালোকে ইয়াৰ পৰা ক্লিক কৰি সকলো ডিটেইল চাব পাৰিব। তো মই জাষ্ট কি কৰিম, ইয়াতে লগইন অপশ্যনত ক্লিক কৰি দিম। ইয়াতে চাওক লগইন অপশ্যনত মই ক্লিক কৰিলোঁ, লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে লগইন অপশ্যন আহি যাব। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। ইয়াতে চাওক আপোনালোকে জাষ্ট এইটো ছাইডত দেখিবলৈ পাইছে 3 লাইন, আপোনালোকে 3 লাইনৰ ওপৰত ক্লিক কৰিব। 3 লাইনৰ ওপৰত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাব, 3 লাইনৰ পিছত ইয়াতে স্ক্ৰল হৈ আহিলে আপোনালোকে ইয়াতে ছাৰ্ভিচ এটা অপশ্যন পাব। আপোনালোকে দেখিবলৈ পাইছে ছাৰ্ভিচ অপশ্যন, আপোনালোকে এই ছাৰ্ভিচ অপশ্যনত ক্লিক কৰি দিব। ছাৰ্ভিচ অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ কেইবাটাও অপশ্যন খোল খাব। ইয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে ইনৰোলমেণ্ট, ডনেট ই পেঞ্চন, এনেকুৱাকৈ বহুতকেইটা অপশ্যন আহিছে। কিন্তু আপোনালোকে কি কৰিব লাগিব, এই যিটো অপশ্যন দেখিবলৈ পাইছে ইনৰোলমেণ্ট, আপোনালোকে এই ইনৰোলমেণ্ট অপশ্যনত ক্লিক কৰিব লাগিব। ইনৰোলমেণ্ট অপশ্যনত যেতিয়াই ক্লিক কৰিব আপোনালোকৰ সন্মুখত ইয়াতে 3টাকৈ অপশ্যন খোল খাব। ইয়াতে চাওক প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন যোজনা, প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা আৰু এটা নেশ্যনেল পেঞ্চন। তো আপোনালোকে কি কৰিব, এই যিটো প্ৰথম আছে প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন যোজনা, আপোনালোকে প্ৰথম যিটো অপশ্যন এই অপশ্যনটোত ক্লিক কৰি দিব লাগিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি গৈছে, ইয়াতে উল্লেখ কৰা হৈছে যে আপোনাৰ ইশ্ৰম কাৰ্ডখন আছেনে নাই, ইউ আৰ ৰেজিষ্টাৰ ইন ইশ্ৰম। যদি আপোনাৰ ইশ্ৰম কাৰ্ডখন আছে তেনেক্ষেত্ৰত ইউজ কৰি দিব, আৰু আপোনাৰ ইশ্ৰম কাৰ্ডখন থাকিব লাগিব, আপুনি ইউজ কৰি দিব। ইউজ কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আপোনাৰ ডিটেইলছখিনি আহি যাব। ইয়াতে চাওক সকলো ফৰ্মটো আহি গৈছে, আপুনি ইয়াৰ পৰা ফৰ্মটো ফিল আপ কৰিব লাগিব। ইয়াতে চাওক আপুনি আপোনাৰ নাম দিব, ইয়াতে আপোনাৰ ইশ্ৰম কাৰ্ডৰ নাম্বাৰটো দিব লাগিব পোনপ্ৰথমতে। ইয়াতে চাওক আপুনি আপোনাৰ ইশ্ৰম কাৰ্ডৰ নাম্বাৰটো দিব লাগিব, ইয়াতে ইশ্ৰম কাৰ্ডৰ নাম্বাৰ দিব। ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰি দিব, আধাৰ নাম্বাৰ দিব, আধাৰ নাম্বাৰটো দি আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব লাগিব, আপোনাৰ নামটো অট'মেটিকেলি আহিব। ইয়াতে ইমেইল, ইয়াতে মোবাইল নাম্বাৰ, ইয়াৰ পৰা জেণ্ডাৰ, তাৰপিছত ইয়াতে আপোনাৰ ষ্টেটটো চিলেক্ট কৰিব লাগিব। ষ্টেটটো চিলেক্ট কৰাৰ পিছত ইয়াতে চাওক আপোনালোকৰ ডিষ্ট্ৰিক্ট আহি গৈছে, ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব। ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে আপোনালোকৰ পিনক'ড দিব লাগিব ইয়াতে, তাৰপিছত ইয়াতে ড্ৰয়ো ব্লিং
টু নর্থ ইষ্ট রিজন, আপনি নর্থ ইষ্টের পর হয় না নয় ইয়েছ করে দিব এই, তারপর ইয়াতে চাক অদার ক্যাটেগরি এইসমূহ কিন্তু আপনাকে ডিটেলস দিব লাগবে। দিয়ার পিছত আপনি ইয়াতে টিট লগাব এন্ড আপনি সাবমিট করে দিব। সাবমিট করার পিছত আপনার নেক্সট পেজে লই যাব। নেক্সট পেজত আসো আকো আপনি আপনার ব্যাংকর ডিটেলসখিনি দি দিব। ব্যাংকর ডিটেলসখিনি দিয়ার পিছত কিন্তু আপনি সাবমিট করে দিব। সাবমিট করার পিছত আপনার কাম সম্পূর্ণ হয়ে যাব। আর মই জাস্ট আপনার পদ্ধতিটাই দেখাই দিছো, ফুল প্রসেস দেখা নাই, কেন মোর এরকম প্রয়োজন নাই যে মই ইয়াতে অ্যাপ্লাই করব লাগিব। গতি মই আপনার বাবে ফুল প্রসেসট দেখা নাই, যদিও তথাপিও আপনার প্রয়োজন হয় ফুল প্রসেসর ভিডিও লাগে কমেন্টত জানাই দিব। তেনে ক্ষেত্রে মই যিকোনো মানুষের বাবে অ্যাপ্লাই করে আপনার একটা সম্পূর্ণ ভিডিও দিবলে চেষ্টা করিম। তো আজির ভিডিও জাস্ট ইমানে আশা করছো আপনি নিশ্চয়ই বুঝি পাইছে। যে ফ্রেন্ড সকল আশা করছো আপনি নিশ্চয়ই দেখা পালে যে প্রধানমন্ত্রী মানধন যোজনার বাবে ইশ্রম কার্ডের জড়িয়ে কেন আবেদন করব পারি আর ইয়ার জড়িয়ে আপনাকে কেন ডেইলি 100 টাকা লাভ করব পারি, অর্থাৎ আপনি মাহিলি 3000 টাকা কেন লাভ করব পারি। যদি জানি ভাই ভাল পাইছে নিশ্চয়ই লাইক এটা করব আর চ্যানেলটি সাবস্ক্রাইব করব। আর এই ভিডিওটি যদি আপনি ফেসবুকে চাইছে নিশ্চয়ই পেজটি ফলো করব আর ভিডিওটি কমসে কম শেয়ার এটা মাধ্যম যাতে সকল মানুষ এই বিষয়ে জানি পারে আর এই সুবিধাটি লাভ পারে। তো ফ্রেন্ড সকল আজিলে মানে জয় হিন্দ, জয় অসম।